ঢিংকাণ্ডক লৈ নারী শক্তির জাগরণ। সমবেদনা নহয়, ঢিংবাসীক লাগে ফলাফল। গ্রেপ্তার হবই লাগিব পলাতক অপরাধী। এগৰাকী নাবালিকাৰ লগত সংঘটিত পাশবিক ঘটনাই ধাৰাবাহিকভাৱে অশান্ত কৰি ৰাখিছে ঢিং। প্ৰবল প্ৰতিবাদৰ নেতৃত্ব লৈছে আছুকে ধৰি ভিন্ন দল সংগঠনে। হাত বন কাটি কৰি নাৰীৰ সুৰক্ষাৰ স্বাৰ্থত ৰাজপথলৈ ওলাই আহিছে নাৰী শক্তি আৰু ডেকা শক্তি। যিখন চৰকাৰে শাসনৰ অহাৰ পূৰ্বে কয় যে খিলঞ্জীয়া জাতি মেটি মাটিৰ কথা কয়, যিখন চৰকাৰে কয় খিলঞ্জীয়া সুৰক্ষাৰ কথা, আচলতে সেইখন অসমতে এতিয়া গুৰুজনাৰ জন্মস্থানৰ কাষতে নীলগতে যে ঢিং অঞ্চল আছে, এই ঢিংখনত আমাৰ জীয়ৰী নাৰী সুৰক্ষিত নহয়। আচলতে এই পৰিৱেশ কিয় হ'ল, এই পৰিৱেশ কিয় হ'ব লগা হ'ল? এগৰাকী 14 বছৰীয়া কিশোৰী টিউশ্যনৰ পৰা উভতি আহি থকা অৱস্থাত 3 জন নৰপিশাচৰ বলি হয়, তেওঁ ধৰ্ষিত হ'ব লগা হয়। আচলতে এনে পৰিৱেশৰ অৱকাশ কিয় থাকিলে? ঢিংকাণ্ডক লৈ আৰক্ষীৰ ভূমিকাটো সন্তুষ্ট নহয় প্ৰতিবাদকাৰী। ঢিঙৰ যুৱতী কিশোৰী মহিলাৰ মৰ্মবেদনা উপলব্ধি কৰিবলৈ ঘটনাস্থলীলৈ মুখ্যমন্ত্ৰীক আহিবলৈ কৰজোৰে আহ্বান জনালে প্ৰতিবাদকাৰী যুৱতীয়ে। তেওঁ যিহেতু ৰাইজৰ প্ৰতিনিধি, তেওঁ যিহেতু ৰাইজে পাতা ৰজা, গতিকে তেওঁ আহক, প্ৰতিবাদস্থলীলৈ আহক আৰু ৰাইজ ৰজা হিচাপে, ৰাইজৰ ৰজা হিচাপে তেওঁ প্ৰজাৰ মনোভাৱ লওক, প্ৰজাৰ লগত মনোভাৱ আদান প্ৰদান কৰক, প্ৰজাৰ অৱস্থা চাওক। কি কাৰণে আজি তেওঁৰ প্ৰজাই, তেওঁৰ ৰাজ্যৰ প্ৰজাই, তেওঁৰ ৰাজ্যৰ নাৰী প্ৰজাই কি কাৰণে ৰাজপথত ওলাই আহিবলগীয়া হৈছে, আমি তেওঁক জনাব বিচাৰিছোঁ। তেওঁৰ ৰাজ্যত ৰাইজে পতা ৰজাৰ ৰাজ্যত, প্ৰতিনিধিৰ ৰাজ্যত, ৰাইজৰ প্ৰতিনিধিৰ ৰাজ্যত কেনেধৰণৰ নাৰীক মান সন্মান দিয়া হয়, নাৰীক কি ধৰণে ব্যৱহাৰ কৰা হয়, তেওঁৰ ৰাজ্যত কিয় এনেকুৱা হৈছে, তেওঁ আমাৰ মাজত আহক, আমাৰ মাজত আহি আমাৰ লগত কথা পাতক। সুনিশ্চিত হ'বই লাগিব নাৰীৰ নিৰাপত্তা। ঢিঙত লাগিব আৰক্ষীৰ বেটেলিয়ন কেম্প। ভুক্তভোগী পৰিয়ালক লাগিব উচিত ক্ষতিপূৰণ। পলাতক লম্পতক গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি বিহাৰ লগতে কেইবাদফীয়া দাবীৰে ঢিংবাসীয়ে অব্যাহত ৰাখিছে অবিৰত প্ৰতিবাদ। প্ৰশাসনে ভালকৈ অলপ কম আছে, অলপ বেছিকৈ দিব লাগে, যিহেতু ঢিংখন বহুত ডাঙৰ এখন এৰিয়া এটা, কম আছে কাৰণে অলপ আমাক চুবুৰীয়াবিলাকতো অকণমান আশে পাশে 2-4টাকৈ পহৰাদাৰ লগত থাকিব লাগে, সেইটোৱে আমি বিচাৰোঁ। সিহঁতৰ মুক্ত আকাশৰ তলত যিহেতু আছে, এতিয়া সিহঁতক আন্ধাৰৰ সুযোগ লৈ নহয়, পোহৰৰ মাজত আহি ৰাইজৰ মাজত আমাক মানে শাস্তি দিয়া ব্যৱস্থা কৰিবলৈ আমি অনুৰোধ কৰিছোঁ। ধৰ্ষণকাৰীৰ ফাঁচীৰ দাবীৰ লগতে ৰাজ্যৰ আইন শৃংখলা নিয়ন্ত্ৰণত গৃহ বিভাগৰ ব্যৰ্থতাৰ অভিযোগ তুলি তামাৰহাটৰ হাতীদুৰাত ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিবাদ মুখৰ হৈ পৰিল আছু। আপোনালোকে জ্ঞাত যে ৰাজ্যজুৰি জগণ্ডকাণ্ড হৈ আছে, কিছুমান কাল্পিত যি ৰাজ্যজুৰি যি কলকাতা কুকাণ্ডৰ পিছতে অসমৰ নিচিনা ৰাজ্যতো কিন্তু এনেকুৱা জগণ্ডকাণ্ড হৈ আছে ৰাজ্যজুৰি। অহাকালি আমাৰ গোলাখন গোচাইগাঁৱৰ নিচিনা ঠাইতো 24 ঘণ্টা নহওঁতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈ আছে। এই অতি সোনকালে কাল্পিতক গ্ৰেপ্তাৰ কৰি ফাঁচি দিব লাগে, আমাৰ ছাত্ৰসন্থাৰ এইটোৱেই দাবী। ইফালে পবিত্ৰ ভাদ মাহৰ নাম প্ৰসংগৰ মাজতে পাশৱিক কাণ্ডৰ পৰা ৰাজ্যখনৰ মুক্তি বিচাৰি মহানগৰীৰ নুনমাটিৰ জনতা নগৰ ৰাজহুৱা নামঘৰত সেৱা আগবঢ়ালে ৰাইজে। আমাৰ নাতি, আমাৰ ছোৱালী ঠিঙৰ যিটো ঘটনা হৈছে, সেনেকুৱা ঘটনা যেন পুনৰাবৃত্তি নহয়, সেইকাৰণে ভগৱানক আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে সেনেকুৱা নহয়, আৰু যিবিলাকে কৰিছে তেওঁলোককো ভগৱানে সুমতি দিয়ক, ভৱিষ্যতে যাতে কাৰো মনত বেয়া ভাৱ নাহে সেনেকুৱা কৰিব কাৰণে, দুবাৰ যাতে নকৰে সেইটো কাৰণে আমি ভগৱানক ওচৰত প্ৰাৰ্থনা কৰিছোঁ। ঢিঙৰ পৰা মুজাম্মিল হক, গুৱাহাটীৰ পৰা অঞ্জনৰ সৈতে অসীম দত্ত আৰু তামাৰহাটৰ পৰা শ্বহীদুল হকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।